আপোনালোক সকলোৰে বাবে এটা ভাল খবৰ, আপোনালোকে চৰকাৰৰ পৰা লাভ কৰিব বিনামূলীয়াকৈ ঘৰ। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত আপোনালোক সকলোৱে লাভ কৰিব চৰকাৰী ঘৰ। আপোনালোকৰ সুন্দৰ এটা পকী ঘৰ লাভ কৰিব, কিন্তু কেনেকৈ লাভ কৰিব পকী ঘৰ? শেহতীয়াকৈ অসমৰ স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে যিসকল লোকে নেকি তেওঁলোকৰ প্লাজমাসমূহ দান কৰে চৰকাৰক, তেওঁলোকক প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত এটিকৈ ঘৰ দিয়া হ'ব বুলি উল্লেখ কৰা হৈছে। এতিয়া প্লাজমা কোনে কোনে দান কৰিব পাৰিব? যিসকল লোকৰ গাত নেকি কৰোণা হৈছিলে আৰু তাৰে যিসকলে বৰ্তমান আৰোগ্য হৈছে, তেওঁলোকে যদি চৰকাৰক প্লাজমা দান কৰে তেওঁলোকৰ, তেনেহ'লে তেওঁলোকে লাভ কৰিব চৰকাৰৰ পৰা সুন্দৰ সুন্দৰ এটি ঘৰ। এতিয়া সাধাৰণ অৰ্থ যদি বুজাবলৈ যাওঁ, মোৰ যদি কৰোণা হৈছে আৰু মই যদি কৰোণাৰ পৰা সুস্থ হৈ গ'লোঁ, মই যদি প্লাজমা দান কৰোঁ চৰকাৰক, তেনেহ'লে মই কি পাম? এটা ঘৰ পাম চৰকাৰৰ পৰা। তো বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ বাবে বহুতো খবৰ লৈ আহিছোঁ। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, লগতে লাইক এটা কৰি দিব। লাইকৰ টাৰ্গেট ৰাখিছোঁ 1000, প্লিজ লাইক এটা কৰি থৈ যাব। লগতে আপোনালোকে কমেণ্ট নকৰা হৈছে, কিবা কমেণ্ট কৰি থৈ যাব। ভিডিঅ'টো ভাল লাগিছে, বেয়া লাগিছে, কিবা কিবি কমেণ্ট কৰি থৈ যাব। বন্ধনৰ পৰা যিসকলে লোন লৈ ৰাখিছে তেওঁলোকৰ বাবে এটা খুবেই ভাল খবৰ। বন্ধনে উল্লেখ কৰিছে যে তেওঁলোকৰ কোম্পেনী যেতিয়াৰ পৰা নেকি ষ্টাৰ্ট হৈছে তেতিয়াৰ পৰা আজিলৈকে তেওঁলোকে সফলতাৰ শীৰ্ষত উঠিয়ে গৈ আছে, কেতিয়াও তেওঁলোকৰ ডাউন হোৱা নাই। আৰু তাৰ ওপৰত লক্ষ্য ৰাখি বন্ধনে তেওঁলোকৰ সফলতাৰ কিছু আপোনালোকক দাঙি ধৰিছে চমু বিৱৰণ। গতিকে আহক চাই লওঁ সেই বিৱৰণটো। তো বন্ধন যেতিয়া ষ্টাৰ্ট হৈছিলে সেই সময়ত 35.30% তেওঁলোকৰ সঞ্চয় আছিলে আৰু বৰ্তমান তেওঁলোকৰ সঞ্চয় হৈছে 60,610 কোটি। আৰু জানিবলৈ দিছে যে বন্ধনে জিৰ'ৰ পৰা ষ্টাৰ্ট কৰি বৰ্তমান সময়ত 2 কোটি মানুহক বৰ্তমান তেওঁলোকে ঋণ প্ৰদান কৰিছে। আৰু বন্ধনে জানিবলৈ দিছে যে তেওঁলোকৰ বৰ্তমান যেতিয়া নেকি বন্ধন ষ্টাৰ্ট হৈছিলে তেওঁলোকৰ ঋণৰ বহি আছিলে মুঠতে 17.68%, আৰু বৰ্তমান তেওঁলোকৰ ঋণ বহি হৈছেগৈ 74,321 কোটি টকা। গতিকে এইটো এটা খুবেই ভাল খবৰ বন্ধনৰ পৰা লোন লৈ ৰখাসকলে, তেওঁলোকৰ বাবে খুবেই ভাল খবৰ আনিব। তেওঁলোকৰ সুতৰ হাৰ হয়তো কমাই দিব বন্ধনে। গতিকে লাইক এটা কৰি থৈ যাব যদিহে বন্ধনৰ পৰা লোন লৈ ৰাখিছে। আৰু লগতে কমেণ্ট কৰি জনাওক যে আপোনাৰ বন্ধনত বাৰু লোন আছেনে নাই, মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভাৰতত শীঘ্ৰেই নিষিদ্ধ হ'ব পাবজি, এই কথা উল্লেখ কৰিছে আমাৰ কেন্দ্ৰ চৰকাৰে। কেন্দ্ৰ চৰকাৰে জানিবলৈ দিছে ভাৰতবৰ্ষত বৰ্তমান পাবজি গেমটো সৰু সুৰা ল'ৰা ছোৱালীৰে পৰা ধৰি ডাঙৰ বয়োজ্যেষ্ঠলৈকে, লগতে চাকৰিয়ালৰ পৰা ধৰি আমাৰ দেশৰ জোৱানসকলেও ব্যৱহাৰ কৰে, CRPF জোৱানসকল, আৰ্মীসকলে ব্যৱহাৰ কৰে। সেয়েহে পাবজি গেমটো আমাৰ ভাৰতবৰ্ষত বেন কৰিব বুলি উল্লেখ কৰিছে। কাৰণ যিমানবোৰ সেনা জোৱানে বৰ্তমান পাবজি গেম ব্যৱহাৰ কৰে তেওঁলোকৰ পৰা দেশৰ ছিকিউৰিটিৰ কিছুমান তথ্য লীক হ'ব পাৰে বুলি উল্লেখ কৰিছে পাবজিৰ জৰিয়তে। সেয়েহে আমাৰ ভাৰতবৰ্ষটোত শীঘ্ৰেই পাবজি গেমটো বন্ধ কৰি দিয়া হ'ব পাৰে। আপোনালোকে বাৰু পাবজি গেম খেলি ভাল পায় নে বেয়া পায় তলত কমেণ্ট কৰি জনাব। আৰু লগতে কমেণ্ট কৰি জনাব যে আপোনালোকে পাবজি গেমটো বন্ধ হ'লে ভাল পাব নে বেয়া পাব, কমেণ্ট কৰি জনাই যাব। শীঘ্ৰেই অসমত যিবোৰ নেকি হাট বা বজাৰ আছিলে সেইবোৰ খোলাৰ ব্যৱস্থা কৰিব, কিন্তু বজাৰসমূহৰ বাবে কিছুমান নীতি নিয়ম বান্ধি দিছে। সেই নীতি নিয়মসমূহৰ ভিতৰত আটাইতকৈ উল্লেখযোগ্য নীতি নিয়মটো হ'ল যে বজাৰৰ যিবোৰ নেকি মুখিয়াল থাকে বজাৰ এখনৰ, সেই মুখিয়ালসকলৰ প্ৰতি কিছুমান নিয়ম বান্ধি দিছে চৰকাৰে। তো নিয়মটো হ'ল যে কোনো কৰোণাৰ লক্ষণ থকা ৰোগীক বজাৰত সোমাব দিব নোৱাৰিব। বজাৰৰ যি সময়সীমা বান্ধিছে খোলা আৰু বন্ধ কৰাৰ, সেই সময়সীমা সম্পূৰ্ণৰূপে মানি চলিব লাগিব বজাৰ হাটৰ যিগৰাকী মালিক থাকিব সেইগৰাকীয়ে। লগতে উল্লেখ কৰিছে যে বজাৰৰ লগতে যিবোৰ নেকি হাটৰ কমিটি থাকে তাতো কোনো ধৰণৰ কৰোণাৰ পজিটিভৰ চিম্পটম থকা কোনো ৰোগী প্ৰৱেশ কৰিব নোৱাৰিব। লগতে চেনিটাইজাৰ, মাস্ক সকলোৱে ব্যৱহাৰ কৰিব লাগিব। বজাৰৰ প্ৰত্যেকজন দোকানীয়ে ব্যৱহাৰ কৰিব লাগিব মাস্ক, এইটো বাধ্যতামূলক কৰিছে। আৰু এইকেইটা নিয়ম পালন কৰিব লাগিব। কেৱল এইকেইটা নিয়মেই নহয়, বহু নিয়ম উল্লেখ কৰিছে। আটাইতকৈ লক্ষণীয় নিয়মকেইটা মই আপোনালোকক উল্লেখ কৰিলোঁ। যদি আপুনি
ভিডিওটো ভাল লাগিছে লাইক এটা কৰি থৈ যাব আপোনালোকে বাৰু বৰ্তমান সময়ত কিমান জি মোবাইল ফোন ব্যৱহাৰ কৰি আছে মইটো 4G মোবাইল ফোনেই ব্যৱহাৰ কৰি আছো বৰ্তমানলৈকে 5G মোবাইল সমূহ সম্পূৰ্ণৰূপে কমাৰ্চিয়েলি আমাৰ ভাৰতবৰ্ষত উপলব্ধ হোৱা নাই আৰু স্যামসংয়ে উল্লেখ কৰিছে যে তেওঁলোকে বোলে 6G মোবাইল ফোনৰ ওপৰত কাম কৰি আছে 6G মোবাইলৰ লগতে ইণ্টাৰনেটৰ সেৱা তেওঁলোকে 2028 চনৰ ভিতৰত আমাৰ ভাৰতবৰ্ষত কমাৰ্চিয়েলি উপলব্ধ কৰাব আপোনালোকে জানিবলৈ সুখী পাই সুখী হ'ব যে 6G স্পীড কিমান হ'ব 6G স্পীড হ'ব 1000 Mbps পাৰ ছেকেণ্ড মানে ইমানেই স্পীড গতিকে এইটো এটা খুবেই ভাল খবৰ আমাৰ বাবে আমি ভিডিঅ' সোনকালে আপলোড কৰিব পাৰিম তো আপোনালোকে বাৰু কমেণ্ট কৰি জনাওকচোন আপোনালোকে বৰ্তমান কিমান জি মোবাইল ফোন ব্যৱহাৰ কৰি আছে 2G 3G 4G কিমান জি ব্যৱহাৰ কৰি আছে মোক কমেণ্ট কৰি জনাই যাব নগাঁৱত বাৰু সম্পূৰ্ণৰূপে লকডাউন হ'ব নেকি নগাঁওবাসীয়ে বাৰু ঘৰতে সোমাই থাকিব লাগিব নেকি যদি আপুনি নগাঁৱৰ পৰা চাই আছে তেনেহ'লে ভিডিঅ'টো লাইক কৰক আপোনাৰ বাবে ভাল খবৰ স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জনাইছে যে নগাঁৱত লকডাউন নহয় কিয়নো নগাঁৱত বৰ্তমান লকডাউন কৰিব পৰা পৰিস্থিতি হোৱা নাই কিন্তু নগাঁৱত যদিহে কৰোণাৰ পজিটিভৰ সংখ্যাটো বাঢ়ি যায় তেনেহ'লে নগাঁৱতো সম্পূৰ্ণৰূপে লকডাউন ঘোষণা কৰিব বুলি জনাইছে নগাঁৱত ৰেপিড টেষ্ট কৰোৱা হ'ব আৰু তাত যদি ৰিজাল্ট পজিটিভ ওলায় তেনেহ'লে নগাঁৱত কৰোৱা হ'ব লকডাউন আৰু আনহাতে জানিবলৈ পোৱা মতে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে জনাইছে যে আমাৰ অসমত প্লাজমা দান কৰা ৰোগীৰ সংখ্যা বহুতেই কম গতিকে সেইবাবে বহুতো ৰোগীক সুস্থ কৰিব পৰা নাই গতিকে বহু লোক যদি বৰ্তমান কৰোণাৰ পৰা পজিটিভৰ পৰা তেওঁলোকে সুস্থ হৈছে আপোনালোকে চৰকাৰক দান কৰক প্লাজমা আৰু আপোনাৰ লগতে আন ব্যক্তিকো আপুনি সুস্থ কৰি তোলক এটা সুখবৰটো ইমানেই সুখবৰ মোৰ শুনি নাচি দিবলৈ মন গৈছে আপোনালোকৰো নাচিবলৈ মন যাব এই সুখবৰটো শুনি মূল্যবৃদ্ধি কম হ'ল পেট্ৰল আৰু ডিজেলত সঁচাকৈ পেট্ৰল আৰু ডিজেলত মূল্যবৃদ্ধি কম হৈছে অৰ্থাৎ দাম কমিছে পেট্ৰল আৰু ডিজেলৰ আৰু পেট্ৰল আৰু ডিজেলৰ দাম কিমান কমিছে আপোনালোকে শুনিলে আপোনালোকৰ নাচিবলৈ মন যাব গতিকে তাৰ আগতে আপুনি যদি থিয় হৈ আছে বহি লওক পেট্ৰল আৰু ডিজেলৰ দাম কমিছে 17 পইচা আৰু 15 পইচা দাম বাঢ়িছিলে কিমান আৰু কমিছে কিমান গতিকে যি কি নহওক কমিছেতো কমিছে এইটো আপোনালোকৰ বাবে ভাল খবৰ যদি ভাবে লাইক এটা কৰি থৈ যাব আপোনালোকে বাৰু চশমা পিন্ধি ভাল পায় নে নাপায় চশমা মই ইমান বিশেষ নিপিন্ধো আপোনালোকে পিন্ধে নে নিপিন্ধে প্ৰথমে কমেণ্ট কৰি জনাওক আপোনালোকে যদি চশমা পিন্ধি ভাল পায় তেনেহ'লে আপোনালোকৰ বাবে এটা খুবেই ভাল খবৰ জিঅ'য়ে এখন চশমা বনাইছে যিখন চশমা পিন্ধাৰ পাছত আপোনালোকে আপোনালোকৰ জিঅ' মোবাইলটো সেই চশমাখনৰ লগত কানেক্ট কৰিব পাৰিব ধৰি লওক আপুনি চশমাখন পিন্ধি আছে তেতিয়া কোনোবাই আপোনালৈ ভিডিঅ' কল কৰিলে তেতিয়া আপুনি চশমাযোৰ পিন্ধি থকাৰ অৱস্থাতেই ভিডিঅ' কলটো ৰিচিভ কৰি আপুনি একদম ফ্ৰণ্টত আপোনাৰ ৱালৰ ফ্ৰণ্টত সেই মানুহগৰাকীক দেখা পাব বা সেই মানুহজনক দেখা পাব এনেকুৱা ধৰণৰ এটা টেকন'লজি আনিছে আৰু লগতে জনাইছে যে সেই চশমাযোৰ এটা কেমেৰা লগোৱা হৈছে সেই কেমেৰাটোৰ দ্বাৰা আপুনি ক'ত গৈ আছে কি কৰি আছে সমস্ত আপুনি ৰেকৰ্ডিং কৰি ৰাখিব পাৰিব লগতে সেই চশমাযোৰ পিন্ধি কথা পাতিব পাৰিব লগতে সেই চশমাযোৰ পিন্ধি আপুনি কিবাকিবি চাব পাৰিব ভিডিঅ' চিডিঅ' কিবাকিবি চাব পাৰিব সম্পূৰ্ণ আপোনাৰ ফেচিলিটি দিব সেই চশমাযোৰ খুব শীঘ্ৰেই ভাৰতত উপলব্ধ হ'ব সেই চশমাযোৰ আমাৰ এই চশমাযোৰ যদি জিঅ'য়ে আপোনালোকৰ ওচৰৰে দোকানসমূহলৈ লঞ্চ কৰায় তেনেহ'লে আপোনালোকে বাৰু ল'বলৈ ইচ্ছুক হ'বনে নহ'ব মোক কমেণ্ট কৰি জনাই যাব আপোনালোকৰ যদি বেংকৰ একাউণ্ট আছে তেনেহ'লে কেইটামান বেংকৰ একাউণ্টত ফ্ৰী ট্ৰানজেকশ্যনসমূহ বন্ধ কৰিব 2020 চনৰ যি নেকি বিত্তীয় বৰ্ষত 2020 আৰু 2021ৰ সেই বিত্তীয় বৰ্ষত কিছুমান বেংকে তেওঁলোকৰ ফ্ৰী ট্ৰানজেকশ্যনসমূহ বন্ধ কৰিছে আৰু তাৰে ভিতৰত কেইটামান ফ্ৰী ট্ৰানজেকশ্যন বন্ধ কৰা বেংক হ'ল এক নম্বৰতে হ'ল ICICI বেংক নেক্সট হ'ল বেংক অৱ মহাৰাষ্ট্ৰ তাৰ পাছতো হ'ল এক্সিছ বেংক আৰু তাৰ পাছতো হ'ল কটক মহিন্দ্ৰা বেংক এইকেইটা যদি আপোনালোকৰ একাউণ্ট আছে তেনেহ'লে এতিয়াৰে পৰা আপোনালোকে আনলিমিটেড ফ্ৰী ট্ৰানজেকশ্যন কৰিব নোৱাৰিব আপোনালোকৰ সেই ট্ৰানজেকশ্যনত কিছু আপোনালোকৰ পৰা পইচা 50 টকাৰ পৰা 100 টকা পৰ্যন্ত লোৱা হ'ব আৰু এই কথা উল্লেখ কৰিছে শেহতীয়াকৈ সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিলে যে আমাৰ অসমত কাজিৰঙাৰ কহৰাত নিৰ্মাণ হ'ব প্ৰথমটো অৰ্কিড উদ্যান তো ভালেই হ'ব যদি সঁচাকৈয়ে এইটো নিৰ্মাণ হয় কিন্তু ইলেকশ্যনৰ আগতে বাৰু এইবাৰ এইবোৰ কিয় ঘোষণা কৰে মই এইবোৰ কথাহে বুজি নাপাওঁ আপোনালোকে বাৰু হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰে নে নকৰে যদি হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰে তেনেহ'লে ভাল কথা আপোনালোকে কৰোণাক প্ৰতিৰোধ কৰি আছে
কিন্তু দেশৰ কেইজনমান সাইণ্টিষ্টে কৈছে যে হেণ্ড চেনিটাইজাৰ বেছিকৈ ব্যৱহাৰ কৰিলেও বেয়া। হেণ্ড চেনিটাইজাৰৰ ফলত আমাৰ বিভিন্ন ধৰণৰ ছালৰ প্ৰব্লেম আহিব পাৰে। লগতে উল্লেখ কৰা মতে আপোনালোকে যদি হেণ্ড চেনিটাইজাৰ মোবাইলত ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ মোবাইল বেয়া হোৱাৰ সম্ভাৱনা আছে। গতিকে আপোনালোকে কি কয় নহয় কিবা এটা বস্তু খাব লাগে কিন্তু অতিমাত্ৰা খালেও বেয়া। গতিকে আপোনালোকে হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰক কিন্তু অতিমাত্ৰা ব্যৱহাৰ নকৰিব। অতিমাত্ৰা ব্যৱহাৰ কৰিলে আপোনাৰ পক্ষে বেয়া হ'ব। তো বন্ধু বান্ধৱীসকল আজি ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে। পুনৰ এনেধৰণৰ ইণ্টাৰেষ্টিং ভিডিঅ'ত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।